নমস্কাৰ আপোনালোকক স্বাগতম জনাইছো আজি আমাৰ অন্য এটা ভিডিঅ লৈ বন্ধুসকল অন্য দিনৰ দৰে মই আজিও এটা নতুন ভিডিঅ লৈ আহিছো আপোনালোকৰ মাজলৈ আৰু আজি এই ভিডিঅটোৰ মাধ্যমেৰে মই আপোনালোকৰ সৈতে আলোচনা কৰিবলৈ গৈ আছো ৰেচন কাৰ্ডখনক লৈ পেলাই এতিয়া বন্ধুসকল আপুনি যদি এই ৰেচন কাৰ্ডৰ অধীনৰ এজন প্ৰকৃত হিতাধিকাৰী হয় তেনেহ'লে আপোনালোকৰ কাৰণে বৰ্তমান ৰেচন কাৰ্ডৰ ফালৰ পৰা খুবেই এটা ভাল খবৰ ইতিমধ্যে ওলাই আহিছে আৰু বৰ্তমান ৰেচন কাৰ্ডৰ ফালৰ পৰা যোনটো নতুন ভাল খবৰ ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকলৰ কাৰণে ওলাই আহিছে সেই ভাল খবৰটোৰ বিষয়ে আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে মই আপোনালোকৰ সৈতে আলোচনা কৰিবলৈ চেষ্টা কৰিম এতিয়া আপুনি যদি ৰেচন কাৰ্ডৰ অধীনৰ এজন হিতাধিকাৰী হয় তেনেহ'লে আপোনালোকৰ কাৰণে বৰ্তমান যোনটো নতুনকৈ ৰেচন কাৰ্ডৰ ফালৰ পৰা ভাল খবৰ ওলাই আহিছে আৰু সেই ভাল খবৰটোৰ বিষয়ে জানিবলৈ যদি আপুনি ইচ্ছুক হয় তেনেহ'লে আপোনালোকে আজি আমাৰ এই ভিডিঅ'টো অকণো স্কিপ নকৰি কণ্টিনিউ শেষলৈকে চাই থাকিব এতিয়া বন্ধুসকল আপোনালোকে আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে ৰেচন কাৰ্ডৰ ফালৰ পৰা যোনসমূহ নতুন খবৰ ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকলৰ কাৰণে ওলাইছে সকলোখিনি খবৰ আজি অতি কম সময়তে আৰু খুব সহজভাৱে মই আপোনালোকৰ সৈতে আলোচনা কৰিবলৈ চেষ্টা কৰিম আৰু লগতে বন্ধুসকল আপোনালোকে এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ'সমূহ আগন্তুক দিনত যদি পাই থাকিব বিচাৰে আমাৰ এই চেনেলৰ জৰিয়তে আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব এতিয়া বন্ধুসকল আহক আৰু বেছি দেৰি নকৰি আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল ৰেচন কাৰ্ডৰ ফালৰ পৰা ওলাই অহা খবৰ অনুসৰি তো পোনপ্ৰথমে ৰেচন কাৰ্ডৰ ফালৰ পৰা আমাক জানিব দিছে যে ৰেচন কাৰ্ড ধাৰকসকলক ডাঙৰ সকাহ চৰকাৰৰ 31 মাৰ্চৰ পিছতো পাব সস্তীয়া ৰেচন বিতৰণভাৱে জানক এতিয়া বন্ধুসকল আপোনাৰ যদি ৰেচন কাৰ্ডখন আছে তেনে আপুনি এই ৰেচন কাৰ্ডৰ জৰিয়তে এতিয়া বহুতো ধৰণৰ সা সুবিধা লাভ কৰিব পাৰিব এতিয়া লগতে ইয়াত উল্লেখ কৰিছে চাওক ৰেচন কাৰ্ড ধাৰকসকলে এতিয়া 30 জুন 2022লৈকে সস্তীয়া ৰেচনৰ সৈতে আন কেইবাটাও সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব যিসকলে তেওঁলোকৰ ৰেচন কাৰ্ড আধাৰৰ সৈতে সংযোগ কৰা নাই এতিয়া বন্ধুসকলে ইয়াত উল্লেখ কৰিছে ৰেচন কাৰ্ড ধাৰকসকলে 30 জুন 2022লৈকে সস্তীয়া ৰেচনৰ সৈতে আন কেইবাটাও সুবিধা লাভ কৰিব তো সস্তীয়া ৰেচন মানে কি হৈছে যেতিয়া আমাৰ গোটেই ভাৰতবৰ্ষত ক'ভিড মহামাৰীৰ সৃষ্টি হৈছিলে তেতিয়া কেন্দ্ৰীয় চৰকাৰে যাৰ যাৰ ৰেচন কাৰ্ড আছিলে সেই ৰেচন কাৰ্ড ধাৰকসকলক কৰোণাৰ নামত 5 কেজিকৈ চাউল প্ৰদান কৰিছিলে তো এই চাউলটো মাজতে দুমাহমান বন্ধ কৰি দিছিলে কিন্তু এতিয়া বন্ধুসকল আকৌ এই চাউলটো 30 জুন 2022লৈকে দিব বুলি ৰেচন কাৰ্ডৰ ফালৰ পৰা জানিব দিছে আৰু আপুনি এতিয়া ৰেচন কাৰ্ডৰ জৰিয়তে সেই সস্তীয়া চাউলটোৰ উপৰিও বহুতো ধৰণৰ সা সুবিধা লাভ কৰিবলৈ গৈ আছে 30 জুন 2022চনৰ ভিতৰত আৰু লগতে ইয়াত উল্লেখ কৰিছে যে আপোনালোকে এতিয়ালৈকে যদি ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ডখন লিংক কৰা নাই তেনেহ'লে আপোনালোকে অতি সোনকালে এই ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ডখন লিংক কৰি ল'ব তো প্ৰত্যেকগৰাকী ৰেচন কাৰ্ডৰ হিতাধিকাৰীকেনে এইটো বাধ্যতামূলক কৰি দিছে যদি আপুনি ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক নকৰে তেনেহ'লে বন্ধুসকল আপোনাৰ যোনখন ৰেচন কাৰ্ড আছে সেই ৰেচন কাৰ্ডখন প্ৰায় বন্ধ হৈ যোৱাৰ নিচিনা হৈ যাব মানে আপুনি ৰেচন কাৰ্ডখনৰ জৰিয়তে আগন্তুক দিনত কোনো ধৰণৰ সা সুবিধা আপুনি লাভ নকৰিব যদি আপুনি ৰেচন কাৰ্ডখন আধাৰ কাৰ্ডৰ সৈতে লিংক নকৰে তো আপুনি অতি সহজতে এই ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক কৰা কামটো কৰিব পাৰিব আপোনাৰ যোনখন সুলভ মূল্যৰ দোকান আছে মানে আপুনি যোনখন দোকানৰ পৰা সুলভ মূল্যত চাউল বা আপুনি সুলভ মূল্যত কেৰাচিন তেল আনে সেই দোকানখনতে আপুনি এই ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক কৰিব পাৰিব লগতে ইয়াত উল্লেখ কৰিছে কাৰ্ডধাৰকসকলে এতিয়া 30 জুন 2022লৈকে সস্তীয়া ৰেচনৰ সৈতে কেইবাটাও সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব যিসকলে তেওঁলোকৰ ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড সংযোগ কৰা নাই এতিয়া আপুনি ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ডখন অতি সোনকালে সংযোগ কৰি লওক যদি আপুনি সংযোগ নকৰে তেনেহ'লে 30 জুন 2022চনৰ ভিতৰতে ৰেচন কাৰ্ডৰ ধাৰকসকলে যিসমূহ সা সুবিধা লাভ কৰিবলৈ গৈ আছে তো সেই সা সুবিধাসমূহ আপুনি লাভ নকৰিব যদি আপোনাৰ ৰেচন কাৰ্ডখন থাকিও আপুনি ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ডখন লিংক নকৰে তো আপুনি সস্তীয়া চাউলৰ উপৰিও বহুতো ধৰণৰ সা সুবিধা এতিয়া লাভ কৰিব সস্তীয়া চাউল মানে আপুনি কৰোণাৰ নামত যোনটো গাইপতি 5 কেজিকৈ চাউল পাই আছিলে সেই চাউলটো আপুনি এতিয়া আকৌ লাভ কৰিব 30 জুনলৈকে আপুনি এতিয়া আকৌ মাহেকত 2টা চাউল লাভ কৰিব তাৰ লগতে বন্ধুসকল আপোনালোকে বহুতো ধৰণৰ সা সুবিধা এতিয়া লাভ কৰিব লগতে ইয়াত উল্লেখ কৰিছে দৰাচলতে চৰকাৰে ৰেচন কাৰ্ডধাৰকসকলৰ সুবিধাৰ বাবে ৰেচন কাৰ্ডবোৰ আধাৰৰ সৈতে সংযোগ কৰা অন্তিম তাৰিখ বৃদ্ধি কৰিছে তো এই ৰেচন কাৰ্ডৰ লগত আধাৰ কাৰ্ড লিংক কৰা যিটো অন্তিম তাৰিখ আছিলে সেই অন্তিম তাৰিখটো আছিলে 30 মাৰ্চ কিন্তু এতিয়া বন্ধুসকল বহুতো লোকে এতিয়াও ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক নকৰা মানে লিংক কৰা নাই তো সেই উদ্দেশ্যে কেন্দ্ৰীয় চৰকাৰে এই যোনটো ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক কৰাৰ অন্তিম তাৰিখ এই অন্তিম তাৰিখটো বৃদ্ধি কৰি দিছে তো এই অন্তিম তাৰিখটো বৃদ্ধি কৰি পেলাই 30 জুন বঢ়াই দিছে লগতে উল্লেখ কৰিছে চাওক হিতাধিকাৰীসকলে এতিয়া 30 জুন 2022লৈকে তেওঁলোকৰ ৰেচন কাৰ্ড আধাৰৰ সৈতে সংযোগ কৰিবলৈ সক্ষম হ'ব তো আপুনি যদি 30 জুন 2022ৰ ভিতৰত ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক নকৰে তেনেহ'লে আপোনালোকে ৰেচন কাৰ্ডৰ জৰিয়তে অনাগত দিনত আৰু সা সুবিধাসমূহ লাভ কৰিব নোৱাৰিব লগতে আপোনাৰ ৰেচন কাৰ্ডখন প্ৰায় বন্ধ হৈ যোৱাৰ নিচিনা হৈ যাব
এতিয়া উল্লেখ কৰিছে ইয়াৰ আগতে অন্তিম তাৰিখ 31 মাৰ্চ 2022 আছিলে তো মই আপোনাক ইতিমধ্যে কৈ দিলোঁ তো ইয়াৰ আগতে আধাৰ কাৰ্ড আৰু ৰেচন কাৰ্ডৰ লিংক কৰাৰ লাষ্ট ডেট আছিলে 31 মাৰ্চ কিন্তু এতিয়া আকৌ এই তাৰিখটো বহাই দিছে তো এই তাৰিখটো বহাই দিয়া 30 তাৰিখ 2022 চনলৈকে কৰি দিছে তো আপুনি যদি এতিয়াও ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ডখন লিংক কৰা নাই তেনেহ'লে আপোনালোকে 30 জুন 2022 চনৰ ভিতৰতে এই কামটো কৰি লওক তো আপুনি যিমান পাৰে সিমান সোনকালে কাম ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক কৰি লওক তো 30 জুন 2022 চনৰ ভিতৰতে আপুনি ৰেচন কাৰ্ডৰ জৰিয়তে বহুতো ধৰণৰ সা সুবিধা লাভ কৰিবলৈ গৈ আছে তো যদি আপুনি এই ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক নকৰে তেনে আপুনি এই সা সুবিধাসমূহ লাভ নকৰিব এতিয়া ইয়াত কি উল্লেখ কৰিছে চাওক লগতে ইয়াত উল্লেখ কৰিছে ৰেচন কাৰ্ড ধাৰকসকলে চৰকাৰৰ পৰা বহুতো লাভ কৰে কেন্দ্ৰীয় চৰকাৰে এক ৰাষ্ট্ৰ এক ৰেচন কাৰ্ড আঁচনিও আৰম্ভ কৰিছে লাখ লাখ মানুহে ইয়াৰ পৰা লাভান্বিত হৈছে আপুনি আপোনাৰ ৰেচন কাৰ্ডখন আধাৰ সৈতে সংযোগ কৰি এক ৰাষ্ট্ৰ এক ৰেচন কাৰ্ড আঁচনিও লাভ কৰিব পাৰে এতিয়া বন্ধুসকল আপুনি যদি এই ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ডখন লিংক কৰে তেনেহ'লে ধৰক আপোনাৰ ৰেচন কাৰ্ডখনৰ জৰিয়তে আপুনি আমাৰ গোটেই ভাৰতবৰ্ষৰ যিমানখিনি সুলভ মূল্যৰ দোকান আছে আপুনি আমাৰ গোটেই ধৰক আপোনাৰ ৰেচন কাৰ্ডখন আমাৰ অসমৰ কিন্তু আপুনি সেই ৰেচন কাৰ্ডখন দিয়ে সুলভ মূল্যত আপুনি মানে বিনামূলীয়াভাৱে আপুনি চাউল ল'ব পাৰিব হায়দৰাবাদ দেলহি উত্তৰ প্ৰদেশ মধ্যপ্ৰদেশ আপুনি আমাৰ ভাৰতবৰ্ষৰ যিকোনো ৰাজ্যতে যদি আপুনি আধাৰ কাৰ্ডৰ সৈতে ৰেচন কাৰ্ডখন লিংক কৰে তেনে আপুনি চাউলসমূহ ক্ৰয় কৰিব পাৰিব মানে সুলভ মূল্যত সকলো ধৰণৰ সামগ্ৰী আপুনি ক্ৰয় কৰিব পাৰিব আৰু লগতে আপুনি যদি এই অতি সোনকালে ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক কৰে তেনে আপুনি এক ৰাষ্ট্ৰ এক ৰেচন কাৰ্ডৰ জৰিয়তে বহুতো ধৰণৰ সা সুবিধা অনাগত দিনত লাভ কৰিবলৈ গৈ আছে লগতে এতিয়া বন্ধুসকল ইয়াত উল্লেখ কৰিছে ইয়াৰ দ্বাৰা দেশৰ যিকোনো ৰাজ্যত ৰেচন কাৰ্ডৰ সহায়ত খাদ্য শস্য প্ৰাপ্ত কৰিব পাৰিব মই ইতিমধ্যে কৈয়ে দিলোঁ আপোনাৰ ৰেচন কাৰ্ডখনৰ জৰিয়তে তো আমাৰ গোটেই ভাৰতবৰ্ষত আপুনি চাউলসমূহ ক্ৰয় কৰিব পাৰিব চাউল তেল যি হয় যি সুলভ মূল্যৰ ৰেচন কাৰ্ডৰ জৰিয়তে দিয়ে সকলোখিনি আপুনি ক্ৰয় কৰিব পাৰিব এতিয়া লগতে ইয়াত উল্লেখ কৰিছে এনেদৰে ৰেচন আধাৰৰ সৈতে লিংক কৰক প্ৰথমে UIDAI.gov.in অফিচিয়েল ৱেবছাইটলৈ যাওক তো আপুনি নিজে এই কামসমূহ কৰিব পাৰিব ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক কৰা কামটো কৰিব পাৰিব প্ৰথমতে UI.gov.in ৱেবছাইটটোলৈ যাব লাগিব এতিয়া ইয়াত ষ্টাৰ্ট নাও অপশ্যনত ক্লিক কৰক আৰু আপুনি ইয়াত জিলা ৰাজ্যকে ধৰি আপোনাৰ ঠিকনাসমূহ পূৰণ কৰিব লাগিব তাৰপিছত ৰেচন কাৰ্ড বেনিফিচিয়াৰী লিংকত ক্লিক কৰক আপোনাৰ আধাৰ কাৰ্ড ৰেচন কাৰ্ডৰ নাম্বাৰ ইমেইল ঠিকনা আৰু মোবাইল নাম্বাৰ পূৰণ কৰক তো আপুনি UIDAI.gov.in ৱেবছাইটটোলৈ যাব যোৱাৰ লগে লগে আপুনি তাত এপ্লাই কৰিব পাৰিব আপোনাৰ গাঁও ডিষ্ট্ৰিক্ট আমাৰ ষ্টেট আপুনি ছিলেক্ট কৰিব তাৰপিছত আপোনাৰ মোবাইল নাম্বাৰ ৰেচন কাৰ্ডৰ নাম্বাৰ ইমেইল আইডি দিব আৰু আপোনাৰ মোবাইল নাম্বাৰত এটা OTP আহিব আৰু সেই OTPটো আপুনি তাত বহাব লাগিব এতিয়া উল্লেখ কৰিছে চাওক এনে কৰাৰ পিছত আপোনাৰ পঞ্জীভূত মোবাইল নাম্বাৰত OTP আহিব তো আপুনি সেই OTPটো বহাব চাওক আপুনি OTP প্ৰৱিষ্ট কৰাৰ লগে লগে প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰিবলৈ আপুনি আপোনাৰ স্ক্ৰীণত এটা বাৰ্তা পাব তো সমগ্ৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ হোৱাৰ লগে লগে আপোনাৰ আধাৰ পৰীক্ষা হ'ব তো আপোনাৰ OTP কাৰ্ডটো যেতিয়া আপুনি তাত বহুৱাব OTP নাম্বাৰটো আপুনি বহুৱাব OTP নাম্বাৰটো বহুৱাৰ পিছতে আপোনাৰ আধাৰ কাৰ্ডৰ নাম্বাৰ আকৌ দিবলৈ আহিব আপোনাৰ আধাৰ কাৰ্ড তেওঁলোকে ভেৰিফাই কৰিব যে আপুনি অৰিজিনেল হয়নে নহয় আপোনাৰ আধাৰ কাৰ্ডখন অৰিজিনেল ডুপ্লিকেট সেইসমূহ ভেৰিফাই কৰিব তো ভেৰিফাই কৰাৰ পিছত আপোনাৰ আধাৰৰ সৈতে ৰেচন কাৰ্ডৰ সংযোগ কৰা হৈ যাব তো আপোনাৰ তাত আহি যাব যে আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে ৰেচন কাৰ্ড ছাকচেছফুলি লিংক হৈ গৈছে তো এনেদৰে আহি যাব তো আপোনালোকে এনেদৰে অতি সহজতে এই ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক কৰা কামটো কৰি ল'ব পাৰে আপোনাৰ নিজৰ মোবাইলৰ জৰিয়তে আপোনাৰ লেপটপ ডেস্কটপৰ জৰিয়তে কৰি ল'ব পাৰে তো আপুনি কেনেদৰে বাৰু লিংক কৰিব মই নেক্সট ভিডিঅ'ত আপোনালোকক জনাই দিম যে আপুনি এনেদৰে আধাৰ কাৰ্ডৰ সৈতে ৰেচন কাৰ্ডসমূহ লিংক কৰিব পাৰিব তো আপুনি যদি সেই ভিডিঅ'টো পাবলৈ এতিয়ালৈকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে বন্ধুসকল চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নাপাহৰিব আৰু এতিয়া বন্ধুসকল আপোনালোকে এই ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক কৰা কামটো আপুনি অফলাইনৰ জৰিয়তে কৰিব পাৰে তো আপোনাৰ যি ইচ্ছা আপুনি অনলাইনত কৰোঁ বুলি ভাবিলেও কৰিব পাৰে আপুনি অফলাইনত কৰোঁ বুলি ভাবিলেও আপুনি কৰিব পাৰে এতিয়া আপুনি অফলাইনত কৰিবলৈ হ'লে কি কৰিব লাগিব চাওক আপুনি সুবিধাটো অফলাইনো ল'ব পাৰে ৰেচন কাৰ্ডখন আধাৰৰ সৈতে সংযোগ কৰিবলৈ প্ৰয়োজনীয় নথিপত্ৰবোৰ ৰেচন কাৰ্ড কেন্দ্ৰত দাখিল কৰিব লাগিব তো আপুনি যোনখন দোকানৰ পৰা সুলভ মূল্যত চাউল তেল এইসমূহ লাভ কৰে তো আপোনাৰ যোনখন সুলভ মূল্যৰ দোকান আছে সেই সুলভ মূল্যৰ দোকানখনত আপুনি ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড অফলাইনত লিংক কৰা কামটো আপুনি কৰিব পাৰিব এতিয়া আপোনালোকক কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব চাওক অফলাইনত আপুনি এই ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক কৰোঁতে ইয়াত উল্লেখ কৰিছে এই নথিপত্ৰবোৰৰ ভিতৰত আছে আধাৰৰ প্ৰতিলিপি ৰেচন কাৰ্ডৰ প্ৰতিলিপি ৰেচন কাৰ্ড ধাৰকৰ পাছপোৰ্ট আকাৰৰ ফটো তো আপোনালোকক প্ৰয়োজন হ'ব আধাৰ কাৰ্ডৰ জেৰক্স কপি লগতে ৰেচন কাৰ্ডৰ জেৰক্স কপি আৰু যাৰ নামত ৰেচন কাৰ্ড আছে সেই হিতাধিকাৰীগৰাকীৰ এককপি পাছপোৰ্ট আকাৰৰ ফটো প্ৰয়োজন হ'ব আৰু তাৰপিছত ৰেচন কাৰ্ড কেন্দ্ৰত আপোনাৰ আধাৰ বায়োমেট্ৰিক ডাটা প্ৰমাণীকৰণো থাকিব পাৰে তো আপোনাৰ এই ডকুমেণ্টখিনি আপুনি তাত দিয়াৰ পিছত আপোনাৰ ৰেচন কাৰ্ড কেন্দ্ৰত আপোনাৰ বায়োমেট্ৰিক ডিটেইলছখিনি ল'ব তো আপোনালোকৰ ফিংগাৰপ্ৰিণ্ট ল'ব লগতে আপোনাৰ গোটেই বায়োমেট্ৰিক ডিটেইলছখিনি ল'ব তাৰপিছত আপোনাৰ প্ৰমাণ কৰিব যে আপুনি এজন উপযুক্ত হিতাধিকাৰী হয়নে নহয় তো এনেদৰে আপুনি অফলাইনৰ জৰিয়তে ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক কৰা কামসমূহ কৰিব পাৰে
গতিকে বন্ধুসকল আজি আছিল এইটো ভিডিঅ'ই। তো ৰেচন কাৰ্ডৰ ফালৰ পৰা যোনসমূহ নতুন ভাল খবৰ ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকলৰ কাৰণে ওলাইছিলে সেই ভাল খবৰসমূহৰ বিষয়ে আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে মই অতি সহজভাৱে আৰু খুব কম সময়তে আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে আজি আমাৰ এই ভিডিঅ'টো চাই ভাল পাইছে। তো ভিডিঅ'টো চাই কেনে পাইছে জনাবলৈ নাপাহৰিব। বা আপুনি যদি ৰেচন কাৰ্ডৰ অধীনত এজন প্ৰকৃত হিতাধিকাৰী হয় আৰু আপোনালোকৰ কাৰণে বৰ্তমান যোনবোৰ নতুনকৈ ভাল খবৰ ওলাইছিলে সেই ভাল খবৰৰ বিষয়ে আপোনালোকে জানি কেনে পালে ভিডিঅ'টো কমেণ্ট বক্সত গৈ কমেণ্ট কৰি জনাই দিব। আৰু লগতে আপোনাৰ যদি ৰেচন কাৰ্ডক লৈ পেলাই আৰু কিবা অধিক ডিটেইল জানিবলগীয়া আছে কমেণ্টত আপোনালোকে জনাই দিব। তো মই আপোনালোকৰ প্ৰত্যেকটো কমেণ্টৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰোঁ। আৰু লগতে বন্ধুসকল আপোনালোকে আজি আমাৰ ভিডিঅ'টো যদি চাই ভাল পাইছে তাৰপিছত ভিডিঅ'টো এটা লাইক কৰিব আৰু এই ভিডিঅ'টো আপোনাৰ বন্ধু বান্ধৱী সকলোলৈকে যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে এই ৰেচন কাৰ্ডৰ ফালৰ পৰা ওলাই অহা নতুন খবৰটোৰ বিষয়ে যাতে জানি উঠে। আৰু লগতে আপোনালোকে যদি আগলৈ কোনো কাৰণৰ নতুন নতুন ভিডিঅ'সমূহ সকলোতকৈ আগতে আমাৰ এই চেনেলত যদি পাই থাকিব বিচাৰে আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। গতিকে বন্ধুসকল আকৌ নেক্সট ভিডিঅ' নেক্সট টপিক লগ পাব দিছোঁ। আজিলৈ বাই বাই, জয় অসম।